চলি থাকোঁতেই যাত্রীবাহী বাছত জুই। গোৱালপাৰাৰ ভালুকডুবিৰ ৰাজপথত অঘটন, শর্ট সার্কিট হৈ প্ৰথমে কলা ধোঁৱাই আৱৰি ধৰে বাছখন, তাৰ পাছতেই যাত্ৰীসকলৰ মাজত সৃষ্টি হল তীব্র আতংকৰ। অবশ্যে জুই লগাৰ পূৰ্বে বাছখনৰ পৰা যাত্ৰীসকল নামি দিয়াত ৰক্ষা পৰে অঘটনৰ পৰা। মইতো দুৰ্ঘটনা পাইছো, গাড়ী সিমান স্পীডত নাছিলে, ধুনীয়াকৈ আহি আছিলো। আহি আমি ঠিক এই নিৰ্মলা হস্পিটেল পোৱাৰ আগে আগে দেখিলোঁ গাড়ী অলপমান পিক আপ লোৱা নাই, অলপ ধোঁৱা ওলাইছে। তো ধোঁৱাটো ওলাব পাৰে কেতিয়াবা বেটেৰী কানেকশ্যনৰ কাৰণে কিবা হয়, আমি সেনেকৈ ভাবি বহি আছোঁ। কিন্তু যেতিয়া ধোঁৱা নৰখা হ'ল তেতিয়া আমি গোটেইখিনি পেচেঞ্জাৰ নামি দিলোঁ, তাৰ লগত কোনো পেচেঞ্জাৰ হঠাতে হোৱা নাই। অনুৰূপ ঘটনা বঙাইগাঁৱৰ ৰাজপথতো। চলন্ত অৱস্থাতেই দপ দপকৈ জ্বলি উঠিল এখন ডাম্পাৰ। বঙাইগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল এই ঘটনা। অৱশ্যে জুই লগাৰ পাছতেই চালকে আসনৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কৰে। অগ্নিকাণ্ডই নিমিষতে ছাই কৰি পেলায় ডাম্পাৰখন। দুয়োটা ঘটনাৰ স্থানতেই অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ নিৰ্বাপন কৰে জুই। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, গোৱালপাৰাৰ পৰা ৰিংকু দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চলি থাকোঁতেই যাত্ৰীবাহী বাছত জুই। গোৱালপাৰাৰ ভালুকডুবিৰ ৰাজপথত অঘটন, শ্বৰ্ট চাৰ্কিট হৈ প্ৰথমে কলা ধোঁৱাই আৱৰি ধৰে বাছখন, তাৰ পাছতেই যাত্ৰীসকলৰ মাজত সৃষ্টি হল তীব্র আতংকৰ। অৱশ্যে জুই লগাৰ পূৰ্বে বাছখনৰ পৰা যাত্ৰীসকল নামি দিয়াত ৰক্ষা পৰে অঘটনৰ পৰা। মইতো দুৰ্ঘটনা পাইছো, গাড়ী সিমান স্পীডত নাছিলে, ধুনীয়াকৈ আহি আছিলো। আহি আমি ঠিক এই নিৰ্মলা হস্পিটেল পোৱাৰ আগে আগে দেখিলোঁ গাড়ী অলপমান পিক আপ লোৱা নাই, অলপ ধোঁৱা ওলাইছে। তো ধোঁৱাটো ওলাব পাৰে কেতিয়াবা বেটেৰী কানেকশ্যনৰ কাৰণে কিবা হয়, আমি সেনেকৈ ভাবি বহি আছোঁ। কিন্তু যেতিয়া ধোঁৱা নৰখা হ'ল তেতিয়া আমি গোটেইখিনি পেচেঞ্জাৰ নামি দিলোঁ, তাৰ লগত কোনো পেচেঞ্জাৰ হঠাতে হোৱা নাই। অনুৰূপ ঘটনা বঙাইগাঁৱৰ ৰাজপথতো। চলন্ত অৱস্থাতেই দপ দপকৈ জ্বলি উঠিল এখন ডাম্পাৰ। বঙাইগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল এই ঘটনা। অৱশ্যে জুই লগাৰ পাছতেই চালকে আসনৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কৰে। অগ্নিকাণ্ডই নিমিষতে ছাই কৰি পেলায় ডাম্পাৰখন। দুয়োটা ঘটনাৰ স্থানতেই অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ নিৰ্বাপন কৰে জুই। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, গোৱালপাৰাৰ পৰা ৰিংকু দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চলি থাকোঁতেই যাত্ৰীবাহী বাছত জুই। গোৱালপাৰাৰ ভালুকডুবিৰ ৰাজপথত অঘটন, শ্বৰ্ট চাৰ্কিট হৈ প্ৰথমে কলা ধোঁৱাই আৱৰি ধৰে বাছখন, তাৰ পাছতেই যাত্ৰীসকলৰ মাজত সৃষ্টি হল তীব্র আতংকৰ। অৱশ্যে জুই লগাৰ পূৰ্বে বাছখনৰ পৰা যাত্ৰীসকল নামি দিয়াত ৰক্ষা পৰে অঘটনৰ পৰা। মইতো দুৰ্ঘটনা পাইছো, গাড়ী সিমান স্পীডত নাছিলে, ধুনীয়াকৈ আহি আছিলো। আহি আমি ঠিক এই নিৰ্মলা হস্পিটেল পোৱাৰ আগে আগে দেখিলোঁ গাড়ী অলপমান পিক আপ লোৱা নাই, অলপ ধোঁৱা ওলাইছে। তো ধোঁৱাটো ওলাব পাৰে কেতিয়াবা বেটেৰী কানেকশ্যনৰ কাৰণে কিবা হয়, আমি সেনেকৈ ভাবি বহি আছোঁ। কিন্তু যেতিয়া ধোঁৱা নৰখা হ'ল তেতিয়া আমি গোটেইখিনি পেচেঞ্জাৰ নামি দিলোঁ, তাৰ লগত কোনো পেচেঞ্জাৰ হঠাতে হোৱা নাই। অনুৰূপ ঘটনা বঙাইগাঁৱৰ ৰাজপথতো। চলন্ত অৱস্থাতেই দপ দপকৈ জ্বলি উঠিল এখন ডাম্পাৰ। বঙাইগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল এই ঘটনা। অৱশ্যে জুই লগাৰ পাছতেই চালকে আসনৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কৰে। অগ্নিকাণ্ডই নিমিষতে ছাই কৰি পেলায় ডাম্পাৰখন। দুয়োটা ঘটনাৰ স্থানতেই অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ নিৰ্বাপন কৰে জুই। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, গোৱালপাৰাৰ পৰা ৰিংকু দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।